পরিস্থিতি লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ পৰা বুজ ললে শেহতীয়া পরিস্থিতির। বিয়লি দুই বজাত জিলা উপায়ুক্তসকলৰ সৈতে বৈঠকত মিলিত হব মুখ্যমন্ত্রী। কোভিড পরিস্থিতি সন্দৰ্ভত উপায়ুক্তসকলৰ সৈতে বুজ লব মুখ্যমন্ত্রী আৰু ভিডিঅ' কনফাৰেন্সৰ জৰিয়তে তেওঁ ইতিমধ্যে এই সন্দৰ্ভত পরিস্থিতি বুজোৱাৰ সম্ভাৱনা আছে। আজিৰ দিনটোত প্ৰবাদ জনাইছো যে ৰাজ্যৰ কোভিড পরিস্থিতিক লৈ উদ্বিগ্ন হৈ পৰিছে মুখ্যমন্ত্রী সর্বানন্দ সোণোৱাল। স্বাস্থ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাৰ পৰা তেওঁ বুজ লয় শেহতীয়া অসমৰ কোভিড পরিস্থিতির সন্দৰ্ভত। বিয়লি দুই বজাত জিলা উপায়ুক্তসকলৰ সৈতে বৈঠকত মিলিত হ'ব মুখ্যমন্ত্রীগৰাকী। লগতে কোভিড পরিস্থিতির সন্দৰ্ভত উপায়ুক্তসকলৰ পৰা বুজ ল'ব মুখ্যমন্ত্রী সোণোৱালে।